অসমত উচন AIUDFৰ ভেটি, আজমলৰ পৰাজয়েৰে বেলি মাৰগল AIUDFৰ, আজমলৰ পৰাজয়ত AIUDFত সংঘাত আৰম্ভ। ৰাজ্যৰ বৃহৎ সংখ্যক সংখ্যালঘু ভোটাৰৰ সমষ্টি ধুবুৰী। ধুবুৰী লোকসভা সমষ্টিৰ তিনিবাৰকৈ সাংসদ AIUDF প্ৰধান বদ্ৰুদ্দিন আজমল। সংখ্যালঘুৰ ত্ৰাণকৰ্তাৰূপে দাবী কৰা বদ্ৰুদ্দিন আজমলৰ পিছে চতুৰ্থবাৰৰ বাবে সম্ভৱ নহ'ল বিজয়। বিপৰীতে সমষ্টিটোৰ পৰা বৃহৎ সংখ্যক ভোটৰ ব্যৱধানত জয়লাভ কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল হুছেইনৰ। সমষ্টিটোৰ পৰা ৰকিবুল হুছেইনৰ জয়লাভৰ পিছতে AIUDFত আৰম্ভ হৈছে সংঘাত, কিয়নো সদ্যসমাপ্ত লোকসভা নিৰ্বাচনত ৰাজ্যত তিনি সমষ্টিত প্ৰাৰ্থী প্ৰক্ষেপ কৰিছিল AIUDFয়ে। ইয়াৰ ভিতৰত জয়ৰ একমাত্ৰ সম্ভাৱনা থকা সমষ্টিৰ প্ৰাৰ্থী আছিল বদ্ৰুদ্দিন আজমল। তেনে সময়ত আজমলৰ পৰাজয়ে স্বাভাৱিকতেই প্ৰশ্নৰ সৃষ্টি কৰিছে দলটোৰ ভৱিষ্যতৰ ওপৰত। পিছে আজমলৰ পৰাজয়ে অসমত AIUDFৰ ভৱিষ্যত নিঃশেষ নিশ্চিহ্ন বুলি দাবী ৰাজ্যসভাৰ সাংসদ অজিত কুমাৰ ভূঞা। মই ক'লোৱে নহয়, এবাৰ শেষ হৈ গ'ল, আগতেই কৈছিলোঁ যে তেওঁলোক অসমৰ মাটিৰ পৰা নিশ্চিহ্ন হৈ যাব। আৰু এইটো অসমৰ ৰাজনীতিত এটা নতুন মানে নতুন কথা হ'ব বা ভাল কথা হ'ল, এইটো ইতিবাচক এটা ঘটনা ঘটিলে। ৰাজ্যৰ ৰাজনীতিত সাম্প্ৰদায়িকতাৰ বিষবাষ্প বিয়পোৱা অন্যতম ৰাজনীতিক আজমল, বিজেপিৰ বি টীম ৰূপে অসমত কাৰ্যনিৰ্বাহ ৰাজনৈতিক দলটোৰ, তেনে সময়ত আজমলৰ শূন্য হোৱা বতৰাই স্বাভাৱিকতে উৎফুল্লিত কৰিছে বিৰোধী ঐক্য। যে তেওঁলোক বিজেপিৰ বি টীম, হিমন্ত বিশ্ব শৰ্মাৰ এজেণ্ট, এইটো প্ৰতিষ্ঠা হৈ গৈছে বহুত আগতে, আৰু যিটো কাৰণে আমি বিৰোধী ৰাজনৈতিক ঐক্যত তেওঁলোকক লোৱা নাই। বহুত যত্ন কৰিলে তেওঁলোকে, সম্পূৰ্ণ কি কয় হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশ কৰ্মে, নিৰ্দেশ বুলিয়ে কৈছোঁ মই, কাৰণ তেওঁৰ কথামতেই, তেওঁৰ পৰিকল্পনা অনুসৰিয়েই তেওঁলোকে কাম কৰি আছে। তেওঁৰ এজেণ্ট কিজন কোন আপোনালোকে ভালদৰে জানে। বিৰোধীৰ চকুত যদিওবা AIUDF বিজেপিৰ বি টীম, কিন্তু বিজেপিৰ চকুত আকৌ কংগ্ৰেছৰ বি টীম AIUDF বুলি দাবী বিধায়ক দিগন্ত কলিতা। পিছে সেয়া যি নহওক, আজমল নিশেষক আদৰণি দিগন্ত কলিতাৰ। AIUDFৰ কি হ'ব আমি নেজানো, আমি এটা জানো, AIUDF আৰু কংগ্ৰেছ এটাই, আমিতো ভাল পাওঁ, ইয়াতে স্মেছ হৈ যাওঁ, স্মেছ হৈ যাওঁ, কাৰণ সেইখিনি বোধ আমিও নাপাওঁ। পিছে ৰাজনীতিত কোনো ৰাজনৈতিক দলৰ পৰাজয় দলটোৰ নিশেষৰ মূল কাৰণ নহয় বুলি দাবী ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা আৰু বিধায়ক নোমল মমিনৰ। এয়া মাথোন খন্তেক পৰাজয়, হয়তো দলৰ নীতি আদৰ্শ সঠিক ৰূপত ৰাখিলে পুনৰ আগৰ অৱস্থাত আহিব বুলি দাবী বিধায়কগৰাকীয়ে, যেন AIUDF নিশেষ হৈ যোৱাৰ ভয়। ইলেকশ্যনত হাৰ জিত থাকিবই, আৰু প্ৰত্যেকটা ৰাজনৈতিক দলৰ উত্থান পতন সেইটো থাকেই, আৰু AIUDFৰো এইবাৰ পতন হৈছে। এইটোও ঠিক যে কোনো এটা ৰাজনৈতিক দলৰ চিৰস্থায়ী এটা স্থান নহয়, যে ৰাইজে যিটো সিদ্ধান্ত ল'ব সেইটোৱেই হ'ল ৰাজনৈতিক দলৰ ভৱিষ্যত। ইপিনে বিজেপিক সহায় কৰাৰ অভিযোগ থকা আজমলৰ যদি অসমত আসন শূন্য হয়, তেন্তে অসমত আকৌ এজন আজমল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই জন্ম দিব বুলি মন্তব্য অজিত ভূঞাৰ। আৰু এজন আজমল উলিয়াবলৈ তেওঁ এতিয়া যত্ন কৰি আছে, আৰু এজন কেনেকৈ আজমল উলিয়াই ধৰ্মীয় মেৰুকৰণ কৰিব পাৰে। এনেদৰে এতিয়া আজমলৰ পৰাজয়ৰ পিছতে AIUDFৰ ৰাজনৈতিক ভৱিষ্যতক লৈ প্ৰশ্ন শাসক বিৰোধী প্ৰতিটো ৰাজনৈতিক দলৰ। পলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।